নমস্কাৰ, মই দিব্য জ্যোতি, ইম্পেক্ট অফ য়োগালৈ আপোনাক স্বাগতম জনাইছোঁ। আমি কথা পাতি আছোঁ কিছুমান ছাকচেছ ষ্টৰী। বাইদেউ বহুদিনৰ পৰা যোগ অভ্যাস কৰি আছে আৰু তেওঁ যোগ অভ্যাস কৰি তেওঁৰ পাৰ্চনেল কি কি এক্সপিৰিয়েঞ্চ হৈছে সেইখিনি আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিব। তো ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈ চাই থাকিব। বাইদেউ নমস্কাৰ, আপোনাৰ নামটো কওক আৰু আপুনি যোগাত কেনেকৈ যোগ হ'ল সেইটো কওক। নমস্কাৰ, মোৰ নাম দীপালী দাস। মই য়োগাত আচলতে কেনেকুৱা হ'লো, মই মোৰে বা এজনী আছে ওচৰত কৰবী বা আৰু ৰীতা বাইদেউ, সিহঁতৰ দুইটাই মানে য়োগাত য়োগা কৰিলে। য়োগাৰ পিছত মানে সিহঁত দুজনী বহুতেই মোৰ লগত ভাল আৰু ভাল লাগিলে, মোক কৈছে তুমি য়োগাত আহা, আমি আমি গৈছোঁ তুমিও আহা। সেইবোলে মই আৰু প্ৰথম দিনা মই একো কোৱা নাই, নেক্সট দিনা কওঁতে মানে মই কৈছোঁ ঠিক আছে আৰে যাম, মই যাম দিয়ক, মানে মই টাইমটো দিলোঁ তেওঁলোকক। এনেকৈ সেইমতে য়োগাত আহিলোঁ মই। আহি প্ৰথম প্ৰথম দিনা য়োগা কৰিও মোৰ ভাল লাগিছে। তাৰপিছত য়োগা কৰিলোঁ, মাজত মোৰ মানে দুৰ্ভাগ্যৱশতে এমাহ মানে গেপছ দিব লগা হৈছে, এনে তাৰপিছত আৰু কৰি মোৰ খুবেই মানে ভাল লাগিছে। এনেকুৱা লাগিছে মোৰ এনাৰ্জি বহুত পাইছোঁ, এক নম্বৰ এনাৰ্জি পাইছোঁ। দুই নম্বৰ মানে কি, মোৰ ধৰক মানে কিবা কিবি বিশেষ কাম থাকিলে, কষ্ট থাকিলে মোৰ মানে খং উঠিছিলে, যে সেই বস্তুটো মোৰ খংটো এতিয়া মানে নাইকিয়া হৈ গৈছে। কেতিয়া কি কি কথাত খং উঠে জানে? ধৰক মানে আয়াঙে কিবা ক'ব পৰা আহিবলৈ ক'লে মোৰ মানে যেন খং কৰি কওঁ কথাটো, সেনেকুৱা মানে হেৰি আছিলে। কিন্তু য়োগা কৰিব পৰা তেন খং উঠিলেও মনে মানে মই সেই বস্তুটো হাঁহি পেলাই হেৰি কৰি দিব পাৰোঁ। অ'কে অ'কে, মানে ইম'চনেল যিটো বেলেঞ্চ, সেই ইম'চনেল বেলেঞ্চটো অটোমেটিক আহি যায়। আচ্ছা, আৰু আৰু কি কি আপোনাৰ ডিফাৰেন্স পাইছে আপুনি? আৰু ডিফাৰেঞ্চ হৈছে ধৰক মই ছোৱালীতে গধূলি পঢ়ালোঁ, ধৰক তাই কিবা নোৱাৰিলে মোৰ খং উঠি গৈছিল, এতিয়া মই তাৰমানে খং নুঠে। আচ্ছা, এতিয়া মই সেই বস্তুটো মানে ৰিপিট কৰি তাক মই মানে ক'ব পাৰোঁ বা তাইক বুজাই দিব পাৰোঁ। আচ্ছা, ধুনীয়াকৈ মই যিমানবাৰ নুসুধক হেৰি নুসুধক মই বুজাই দিব পাৰোঁ সেইখিনি বস্তু। তাৰপিছত তাইৰ ওপৰতো বিশেষ খং নুঠে, তাইতো টাইম বিচাৰিবই হোৱা সৰু ছোৱালী, মানে সৰু ছোৱালী টাইম বিচাৰিলেও মোৰ কেতিয়াবা খং উঠিছিলে, মোৰ কাম আছে হেৰি আছে এনেকুৱা ধৰণৰ। কিন্তু এই বস্তুটো এতিয়া মই তাৰমানে মেনেজ কৰিব পাৰোঁ। আচ্ছা আচ্ছা, ইয়াতে শিকাৰ আগতে বা আপুনি আগতে য়োগা শিকিছিলে নে প্ৰথম? নাই নাই, ইয়াতে আগতে য়োগা শিকা নাছিলোঁ। হাইস্কুল লেভেলতে আচলতে মই হেৰি কৰি জিমনাষ্টিক কৰিছিলোঁ। তাৰপিছত ক্লাছ এতিয়া ছেভেন এইট ইমানমানৰ হেৰি হ'ল, তেতিয়া য়োগা মানে জিমনাষ্টিক কৰিছিলোঁ। য'ত এনেই খেল চেল খেলিছিলোঁ, বিশেষকৈ মই য়োগা এনেকৈ শিকা নাই। আচ্ছা, ইয়াতে প্ৰথম শিকিছোঁ য়োগা। আৰু য়োগা কি আচলতে বহুত মানে এনাৰ্জি পাইছোঁ মই, এনাৰ্জি আগত মই যিটো হাইস্কুল লেভেলত যিটো খেলি থাকোঁতে এনাৰ্জি পাইছিলোঁ, সেই এনাৰ্জিটো মই এতিয়া পাইছোঁ। এতিয়া আপুনি ৰাইজক আপুনি কি ক'ব, আপোনাৰ যিখিনি বহুতখিনি এক্সপিৰিয়েঞ্চ হ'ল, তো সেই এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা ৰাইজক কি ক'ব? মই ৰাইজক আচলতে অনুৰোধ কৰোঁ, বেমাৰ হৈ ডক্তৰে ঘূৰি ফুৰাতকৈ কিন্তু মানে ঘৰতে হওক বা য়োগা চেণ্টাৰতে হওক য়োগা কৰিব লাগে। প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিউৰ, য়োগা কৰিব লাগে। কাৰণ মোৰ ফালৰ পৰা মই মানে মই নিজে কৈছোঁ, মই আগতে মোৰ এটা এলাহ ভাবি আহিছিল, নাযাওঁ দিয়া নকৰোঁ এনেকুৱা এটা এলাহ ভাবিছে, এই ভাবটো এতিয়া মোৰ এই ভাবটো নাই, এলাহ ভাবটো নাই। তাৰপিছত ছেকেণ্ড কথা হ'ল এনাৰ্জি বহুত পায়, তাৰপিছত মানে মানসিকভাৱে বহুত মানে ৰিলিজ পায় মানুহজনী, যিমানে মানে মানসিক প্ৰেছাৰ নাথাকক হেৰি নাথাকক মানুহটো ৰিলিজ পায় এই য়োগা কৰিলে। হয়, মানুহ যেতিয়া বেমাৰ হয় তেতিয়া যোৱাতকৈ, তেতিয়া কিমান সময়ৰ অপচয় হয়, টকা পইচা অপচয় হয়, তাতকৈ যদি সেইখিনি তেওঁ ডেইলি নিজৰ কাৰণে অলপ টাইম দিয়ে তেতিয়াতো বহুত। এক ঘণ্টা টাইম দিলেও হ'ল, এক ঘণ্টা ৰাতিপুৱা, এক ঘণ্টা বা গধূলি, এক ঘণ্টা যিকোনো টাইম এক ঘণ্টা কৰি মানে যিটো এনাৰ্জি পাব সেইটো ডক্তৰৰ তাত পইচা পঠোৱা মানে খেদাৰ হেৰি নাই, এক নম্বৰ কথা। আৰু দুই নম্বৰ মানে কি জানেনে, মোৰে মই নিজে কৈছোঁ, মই মানে মোৰ কেতিয়াবা খোজ কাঢ়োঁতে আগতে বুকখন খামোচ মাৰি মাৰি ধৰে যেন লাগিছিল, কিন্তু এই য়োগা কৰাৰ পৰা সেই বস্তুটো মোৰ একদমেই নাই এতিয়া। অ'কে অ'কে, চ' বাইদেৱে তেওঁৰ নিজৰ এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰিলে, বহুত বহুত সৰু সৰু বহুত বেনিফিট তেওঁ পাইছে যোগ অভ্যাস কৰি। ত' আপোনালোকো য'তে আছে সকলোৱে তাতে যোগ অভ্যাস কৰক, আমাৰ ইয়াতে আহিব লাগিব বুলি কথা নাই, আপুনি নিজৰ ঠাইতো ধুনীয়াকৈ যোগ অভ্যাস কৰিব পাৰে। তো যোগ অভ্যাস কৰক আৰু সুস্থ থাকক। যদি ভাল পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগ পাম পিছৰটো ভিডিঅ'ত, তেতিয়ালৈ নমস্কাৰ।